ফুলিয়াবৰ বাগিচাত এটা গঁড়ৰ মুক্ত বিচৰণ দেখা গৈছে, কি ক'ব? হয়, আজি প্ৰায় এমাহমানৰ পৰাই কামাখ্যা সংৰক্ষিত বনাঞ্চলত গঁড়টোৱে বিভিন্ন ঠাইত বিচৰণ কৰি আছে। কিবা ক্ষতি কৰিছে নেকি মানুহৰ? বা ক্ষতি বৰ্তমানলৈকে তেনেকৈ কৰা নাই। সি পাহাৰৰ নামি আহে ঘাঁহ খাবলৈ, পিছত আকৌ সোমাই যায় খাই গৈ। বন বিভাগৰ তৰফৰ পৰা সুৰক্ষা ব্যৱস্থা কৰা হৈছেনে? আমি দিনে ৰাতিয়ে তহলাৰি কৰি আছোঁ। এই গঁড়টোক ক'ৰ পৰা পঢ়া বুলি ভাবিছে আপোনালোকে? এই গঁড়টো কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ লগতে ধৰক কাজিৰঙা সংৰক্ষিত বনাঞ্চলত লাগি আছে। এই গঁড়টো প্ৰায় অহা যোৱা কৰিয়ে থাকে প্ৰতি বছৰে।